দুটা ডিশৰ মাজত অৰি বেটাৰ ৰেডি হৈ গৈছে একদম ধুনিয়াকৈ ভাঙি যায় লাৰলে ধুনিয়া বাস এখিনি প্ৰায় ৰেডি হৈ গৈছে হে এভৰিওৱান মই ৰিতুস্মিতা শৰ্মা আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আশা কৰো আপোনালোক সকলোৱে ভালে আছে আৰু মোৰো বহুত বেছি ভাল আজি হৈছে এলফাবেটিকেল ডি ছিৰিজৰ ফ'ৰ্থ ডে তাৰমানে লেটাৰ ডি আৰু ডি লেটাৰেদি মই বহুত কনফিউজন আছিলোঁ কি বনাওঁ কি নবনাওঁ দুটা ডিছৰ মাজত মানে দহি বৰা আৰু ঢোকলা দুয়োটাই বহুত চিম্পল ৰেচিপি হয় আৰু মোৰ ফেভৰেট হয় আৰু যিটো চৰ্চ আপডেট কৰিছিলোঁ মই তাতে ছাজেষ্ট কৰিবলৈ কৈছিলোঁ আপোনালোকক কি ৰেচিপি বনাওঁ তাতে মোৰ ফ্ৰেণ্ডজনে মোক কমেণ্ট কৰি জনাইছিলে যে মই দহি বৰা বনাব লাগে তো আজি ৰেচিপিটো হৈছে ডি ফ'ৰ দহি বৰা So let's start the video. এতিয়া আমাৰ একদম ফাৰ্ষ্ট আৰু মেইন ইনগ্ৰেডিয়েন্ট দুটা হ'ল এটা হৈছে দৈ যিটো ঘৰত বনোৱা হৈছে কালি বনাব দি থৈ দিয়া হৈছিলে আৰু এটা হৈছে বেচন যিটো দি বৰা মিন্স পকৰি বনোৱা হ'ব এতিয়া বেচনখিনি ইয়াতে ওলাই লওঁ তাৰপিছত যাব এচামুচ নিমখ অকণমান জলকীয়াৰ গুড়া আৰু লগত অলপ জিৰা পাউডাৰ পানী অলপ মিলাই কিনে এতিয়া ধুনীয়াকৈ মিক্স কৰি লওঁ আমি এইখিনি একদম মজাকৈ কৰি বেটাৰটো ৰেডি হৈ গৈছে এতিয়া কেৰাহী পাতি ইয়াতে পানী গৰম হ'ব দি থৈ দিছিলোঁ এতিয়া পকৰিখিনি ইয়াতে ধুনীয়াকৈ থৈ দিম থাকি কিনে যাতে গোটেইকেইটা মানে অলপ অলপ ঢিলা হৈ যায় ধুনীয়াকৈ এতিয়া এই চচপেনটোত আমি এয়া এক কাপ গাখীৰ লৈছোঁ আৰু লগত এক কাপ পানী লৈছোঁ আৰু লগতে তিনি চামুচ চেনি লৈ লৈছোঁ আৰু এতিয়া ইয়াতে এইখিনি আটা ওলাই লৈছিলোঁ এইখিনি আটা ইয়াতে ঢালি এতিয়া ভালকৈ মিক্স কৰি ল'ম প্ৰথমতে আটাখিনি ভালকৈ মিলি গৈছে এতিয়া আমি এইখিনি জুইত পকাম আমাৰ এইখিনি ৰেডি হৈ গৈছে এতিয়া গেছটো নুমাই কিনে ঠাণ্ডা হ'বলৈ দি থৈ দিম আৰু সময়ৰ কাৰণে আৰু ইফালে পকৰিকেইটাও ৰেডি হৈ গৈছে একদম চফ্ট চফ্ট এয়া চাওক একদম ধুনীয়াকৈ ভাঙি যায় লাৰিলে ধুনীয়া চফ্ট হৈছে এতিয়া এই পকৰিখিনি এই ইয়াতে ট্ৰান্সফাৰ কৰিম এতিয়া এই দৈখিনি এইখিনি ঢালি কিনে ভালকৈ মিক্স কৰি ল'ম আৰু এতিয়া দৈখিনি ইয়াতে ধুনীয়াকৈ ঢালি দিম আৰু এতিয়া ইয়াতে অলপমান কাশ্মীৰী মিৰ্চ পাউডাৰ আৰু অলপমান জিৰা পাউডাৰ বাচ এইখিনি প্ৰায় ৰেডি হৈ গৈছে এতিয়া দুই তিনি ঘণ্টামানৰ কাৰণে ফ্ৰিজত থৈ দিব লাগিব তাৰপিছত এইখিনি কমপ্লিটলি ৰেডি হৈ যাব তো লগ পাইছোঁ দুই ঘণ্টামানৰ পিছত তো আমাৰ দহি বৰা একেবাৰে ৰেডি আৰু কেনেকুৱা চফ্ট হৈছে মই ওচৰৰ পৰা দেখুৱাই আছোঁ এয়া চাওক কি মোচা চফ্ট এতিয়া খাই কিনে চাওঁ মজা হৈছে একদম বঢ়িয়া কেৱল আমাৰ মাৰ এটা কমপ্লেইন আছিলে যে পকৰিকেইটা ভালকৈ ফুলা নাই তো আপোনালোকে তাৰে কাৰণে ইনো বা বেকিং পাউডাৰ ইউজ কৰিব পাৰে
বাকি বড়িয়া হৈছে আৰু মিঠাটো অলপ কম হৈছে তাৰ কাৰণে যোনটো লিকুইড বনাইছিলোঁ তাতে তিনি চামচ চেনিৰ ঠাইত বেছিকৈ ইউজ কৰিব পাৰে বাকি ৰেচিপিটো আপোনালোকে ট্ৰাই কৰি চাব পাৰে একদম ইজি চিম্পল এণ্ড টেষ্টি চ' এইখিনি আছিলে আজিৰ ভিডিঅ' পুনৰ লগ পাম নেক্সট ভিডিঅ'ত